টেন টেনে কেনেকুৱা ঠাণ্ডা ইয়াত ন কেনেকুৱা ঠাণ্ডা কেনেকুৱা ঠাণ্ডা ইটাল লগাব লগা হৈছে আপোনালোক ভালে ভালে আছেনে আজি আমি গাঁৱলৈ যাবলৈ ওলাইছোঁ আজি যে উৰুকা আজি যে উৰুকা সেইকাৰণে আমি গাঁৱলৈ আমি যাবলৈ ওলাইছোঁ গাঁৱলৈ আইতা এতিয়ালৈকে গমেই পোৱা নাই আইতাই ভাবিছে আমি নাহোৱে দাদাৰ পৰীক্ষা ফাইনেলি শেষ হ'ল সেইকাৰণে আমি যাব পাৰিলোঁ চাওক পিছফালে ৰ'দ গাইজ মই কেইটা বজাত আহিছোঁ মই নিজেও গম পোৱা নাই চাওক না মই এটা অকল চুৱেটাৰ পিন্ধিছোঁ আৰু অকল এইটো পিন্ধিছোঁ এইটো আৰু মই আপোনালোকৰ এটা ইউনিক চিন দেখাওঁ ৰ'ব আছে পাহাৰখন দেখিছেনে এই পাহাৰখন একদম কুঁৱলী চাওকচোন একো দেখা পোৱা নাই অকল এইখিনিয়ে দেখা পাইছে আৰু এইখিনিতো একদমেই দেখা পোৱা নাই এতিয়া টাইম কিমান হৈছে তাৰ টাইম 8টা আৰে ইমান পিপ পিপ বজাই থাকে এতিয়া হৈছে 8:05 পাপা এতিয়া মোৰ কাৰণে পুৰি আনিছে মোৰ কাৰণে এতিয়া পাপাই দেখা এতিয়া মালত খাম অকণ এই যাওক পুৰি এতিয়া নাখাওঁ আৰু চব্জি দাইল আছে এইটো গাইজ আমি ফাইনেলি শৰাইঘাট পাই গ'লোঁ শৰাইঘাটত পানী ভৰ্তি হৈ গ'ল বা চাওকচোন আৰু শৰাইঘাটত শৰাইঘাট চাওক ইমান ধুনীয়া আৰু শৰাইঘাটৰ তলত পানী বা ইমান পানী হৈ গৈছে চাওক আমি এতিয়া বহি আছোঁ আমাৰ আইতাই ঢেঁকী মাৰি আছে দেখাই আছে এইটো মোৰ আইতা হাই কৈ দিয়া হাই ইউটিউবত দিম এইটো ঢেঁকী এইটো হ'ল ঢেঁকী আৰু এইটো হ'ল চাউলৰ গুড়া এইটো ডাঙৰ আইতা এইটো আমাৰ আইতা চাওক আৰু ঢেঁকীৰ আৱাজটো শুনকচোন কিমান মজা লাগে ঢং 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 এইবিলাকে আমাৰ অসমৰ পৰম্পৰা এতিয়া ব'লক আহিলোঁ এতিয়া ভেলাঘৰটো আপোনালোকক দেখাম আৰু চাওক আমাৰ গাঁৱৰ পুজিটো ইমান ডাঙৰ দেখিছে আৰু ইয়াতে গৰু চৰু দিয়া আছে চাওক গৰু চৰু এইটো হ'ল পুজি আৰু এইটো হ'ল এটা আমাৰ গাঁৱৰে বুঢ়া গোহাঁই থান বুলি কয় এইটো আৰু এই ভেলাঘৰ আজি মই মোৰ নিজৰ গাঁওখনৰ আপোনালোকক মই ভেলাঘৰ দেখাব গৈছিলোঁ নেহেৰুবালিতো আপোনালোকক মই দেখালোৱে আৰু মাহঁতে বোলে আগতে বনমাছি কৰিছিল এতিয়া কি বনমাছি চব সেইটো ভাবি আছে এতিয়া মই কৰি দেখাব গাইজ এতিয়া ব'লকচোন ব'লক কৰি চাওঁ এনেকৈ কৰাওঁতে ভাবে দেখিছে পাপাৰ হাতে আগতে এই বেৰাত আনৰ বেৰাত মই যে দেখাই দিলোঁ যে বেৰা ভাঙা আৱাজটো সেনেকুৱা কৰিছিল তাৰপিছত মালিকে উঠি পেলাই আৱাজ এটা কৰি দিলে পাপাহাত অট'মেটিকলি লুকাই গাইজ দেখিছে কি বুদ্ধি আছিল সেইদিনে ভাল আছিল গাইজ এতিয়া সন্ধিয়াটো হ'লে দেখিছে স্কাইখন সন্ধিয়া হ'ল কাৰণে এতিয়া কি কৰিম এতিয়া ভেলাঘৰতে যাওঁ চাওক ব'লক গাইজ ভিডিঅ'টো লাষ্টলৈকে আপোনালোকে চাই থাকিব আমাৰ গাঁৱৰ পুজিটো ইমান ডাঙৰ দেখিছে আৰু এই ভেলাঘৰ গাইজ মই আৰু আপোনালোকক
কথা কওঁনে মই তাৰে ওচৰত কিয় জানে আপোনালোকে চাগে You just always been a tighter rusher. I've been laid back, yeah. I don't wanna skip steps, you know that. So if you're with it. এয়া আমাৰ ভোগালীৰ আয়োজন এয়া মাছ মাই ফ্ৰাই কৰিব মাংস বনাবৰ কাৰণে এইবিলাক যোগাৰ হৈছে এই মাছ ভাজি হোৱাৰ পিছত মাংস বনাম তো সময় নেই বুঝবা আর একদিন হে করে দিলি এয়া আমাৰ আইতাই পিঠা বনাবৰ কাৰণে যোগাৰ কৰিছে কালিও দুবার মাংস খাচ্ছি এই পিঠাখনৰ নাম হ'ল নাৰিকল পিঠা চাওক কি সিস্টেমত বনায় এটা থেকে করে যাও তো এই করে আছে এতিয়া কি কৰিবা এতিয়া বলে ইয়াৰ পিছত কি তাতে মিক্স কৰা তুমি কেনেকে জানিলা ওইটা হাতত নুপুৰে চাউল বেয়া নহয় কিন্তু মই ভালকে এটা স্পেচিয়েল আজি যে বিহু কাৰণে মাঘ বিহু কাৰণে আজি মই মাংস ৰান্ধিম ৰ'ব মই ৰান্ধিম এয়া হ'ল মাংস এতিয়া মই ঢালি দিম এই মাংস আৰু ইয়াতে মই কি ইয়াতে কি এইবিলাক এয়া পিঁয়াজ আৰু এইবিলাক পিঁয়াজ নিমখ মাছখিনি ভাজা হ'ল এয়া স্নেহাংশুৱে আজি খানা বনাব গাইজ এটাতো দিয়া দিয়া গাইজ আমাৰ মায়ে মোক থলা কাপোৰখন নিদিয়ে লৰাই দিয়া এতিয়া তুমি এইটো দিয়া আগতে দিয়া বাকি দিয়া গোটেই বাকি দিয়া গোটেই বাকি দিয়া গোটেই দি দিয়া এইখন পৰি যাব অকণমান দিয়া এতিয়া লৰাই দিয়া দিয়া আকৌ নহয় দিয়া লৰাই দিয়া সেনেকৈ লৰাই দিয়া পুৰা গাইজ বিহুৰ দিনা মোক ৰান্ধনি বনাইছে সেনেকৈ লৰাই দিয়া পুৰা লাগি গ'ল দিয়া লাগি যাব গাত মজা লাগে গাইজ মোৰ ৰান্ধনি আজি ফাৰ্ষ্ট টাইম বোলো আজি ফাৰ্ষ্ট টাইম এতিয়া আলুখিনি দি দিয়া গাইজ এনেকৈ কৰি ল'ব লাগেতো উৰুকাত এইবিলাক কৰি মজাই বেলেগ এতিয়া মাংসটো দি দিব লাগিব দিওঁনে গোটেই ঢালি দিয়া খাই মোৰ দিগদাৰ হৈছে এইটো ঢালি দিয়া ঢালি দিয়া স্পেচিয়েল পৰি গ'ল ৰ'বা ধুই আনি দিম ৰ'বা পৰি গ'ল ৰ'বা নুচুবা গাইজ এতিয়া মই মছলা দিম গোটেই দি দিয়া কেনেকৈ খাই গৈছে গোটেই আহিছে এতিয়া আৰু লৰাই দিব আমাৰ আইতাই পিঠা পুৰা বনোৱা হৈ গ'ল আৰু এইখিনি বনাই আছে এতিয়া এতিয়া আমি টেষ্ট কৰিম মই বনোৱা মাংস
এতিয়া আমাৰ ফাইনেলি আঞ্জা হৈ গ'ল না মা হৈ গ'ল এতিয়া ডাঙৰ ককা হাততে যাওঁ জুই ধৰি গ'লে কেনেকুৱা ঠাণ্ডা ইয়াত ন কেনেকুৱা ঠাণ্ডা কেনেকুৱা ঠাণ্ডা হিটাৰ লগাব লগা হৈছে ভাত খুৱাই দিবানে কেনেকুৱা ঠাণ্ডা উঠা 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 গাইজ এতিয়া ৰাতি হৈছে আৰু আমি এতিয়া জুই পোৱাম আৰু ওপৰত মুনো ওলাইছে মুন এতিয়া জুই পোৱাবলৈ যাওঁ দিয়ক এই দেখিছেনে ঠাণ্ডাত কঁপি গৈছোঁ নয়ন খুৰা আৰু ককাই আমি লগাইছে ঠাণ্ডা মজা জুই হৈছে দেই নয়ন খুৰা বাবা খুৰা হাতৰ বাবে বেয়া নিলে তোমাৰ অকলে ভয় নালাগিব গাইজ আমি এতিয়া জুই পোৱাই আছোঁ মা আৰু মই চাওক আৰু এইটো ককা ডাঙৰ ককা এই চাওক জুই মোৰ পিছফালে এইটো ভাল লাগিছে এতিয়া জুই পোৱাই আছোঁ বহুত মজা লাগে জুই পোৱাই গাইজ মোক চাওক উৰুকাত জুই নোপোৱালে আমেজে নাই এতিয়া গছৰে দিছে জ্বলাত টাইম লাগিব গাইজ মই আজি উৰুকা এনেকৈ এনজয় কৰিলোঁ এই উৰুকা যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং বাই বাই একদম জমি আছে পুৰা আমাৰ কোনটো চৌকেষ্টৰ ভিতৰত নেকি